Namaskar, midday etinor hoite studio at my Mousumi Hormabura. ONGC tini kormosari apohoroner jorito arokhir lok apohoroner jorito Ahom arokhir constable. Polatok obostat বুঢ়াগোহাই upadhir egoraki constable, বুঢ়াগোহাই 25th APBNৰ constable, 25th APBNৰ মুখ্য কাৰ্যালয় নাজিৰা ডিগ্ৰী পুখুৰী. First APBNৰ সহততে আছে 25th APBN constable জনৰ ঘৰ খদিয়াত. পাঁচজনীয়া অস্ত্ৰধাৰী দলটোত আছিল constable জন. আৰু এই মুহূৰ্তত আমাৰ সৈতে ফোনত সংযুক্ত হৈছে নবুল কোৰ পৰা আমি এই খণ্ডৰখন কবিকে জানিব বিচাৰিছো নবুল কোৰ হয় ওএনজিসি তিনি কৰ্মচাৰী অপহৰণ কাণ্ডৰ সৈতে জড়িত আছিল অসম আৰক্ষীৰ লোক আৰু ইতিমধ্যে অসম আৰক্ষীৰ এটা উচ্চ পৰ্যায়ৰ তদন্ত দলে এই কথা তথ্য লাভ কৰিছে আসলতে বুঢ়াগোহাই উপাধিৰ এগৰাকী কনিষ্টবল জড়িত আছিল বুলি তেওঁলোকে তথ্য লাভ কৰিছে ইয়াৰ উপৰিও আৰু দুজন কনিষ্টবল জড়িত হৈ আছে বুলি তেওঁলোকে তথ্য লাভ কৰিছে কিন্তু এই গৰাকী তেওঁলোকে নাম তেওঁলোকে জানিবলৈ দিয়া হোৱা নাই বৰ্তমানলৈকে কিন্তু বুঢ়াগোহাই উপাধিৰ এজন কনিষ্টবলৰ তথ্য ইতিমধ্যে লাভ কৰিছে আৰু বুঢ়াগোহাই উপাধিৰ কনিষ্টবলজন হৈছে 25 APBNৰ কনিষ্টবল আৰু ইতিমধ্যে কনিষ্টবল জন তথ্য লাভ কৰিছে অসম আৰক্ষী আৰু 25 বেটেলিয়নৰ মুখ্য কাৰ্যালয় হৈছে নাজিৰা লিগিৰি পুখুৰীত আৰু ইতিমধ্যে আৰক্ষী এটা দলে কনিষ্টবল জন বিচাৰি আছে আৰু তেওঁৰ ঘৰ হদিয়াত বুলি জানিব পৰা গৈছে আৰু হদিয়াত হয়তো তেওঁ ধৰিবলৈ সম্ভৱ নহ'ব বা এই কনিষ্টবল জনে সাৰেণ্ডাৰ কৰাৰ কথা আছে এইটো তথ্য লাভ কৰিছো কিন্তু পৰৱৰ্তী সময়ত আমি নিউজ দিনৰ দৰ্শকসকলক জনাই যাব হ'ম যে এই পাঁচজনীয়া অস্ত্ৰধাৰী দলটোত আচলতে কেইজন কনিষ্টবল জড়িত হৈ আছিল আমি এক তথ্য পাইছিলো যে তিনিজন কনিষ্টবল জড়িত আছিল বুলি আমি জানিব পাৰিছো কিন্তু বৰ্তমান বুঢ়াগোহাই উপাধিৰ যিজন কনিষ্টবল আছিল তেওঁ ইতিমধ্যে তেওঁৰ তথ্য ইতিমধ্যে আৰক্ষী লাভ কৰিছে হয় এক গুৰুত্বপূৰ্ণ খবৰ যে ONGC তিনিগৰাকী কৈ যি অপহৰণ ঘটনা সংঘটিত হ'ল তাত এগৰাকী আৰক্ষী তাৰ কনিষ্টবল জড়িত হোৱা ঘটনাটো গতিকে নবুল কোঁৱৰ আলফাৰ সৈতে এনেকুৱা তেওঁলোকৰ সম্পৰ্ক থকা এনেকুৱা কিবা খবৰ আগতীয়াকৈ তেনেকুৱা ঘটিছিল নেকি তেনেকুৱা ধৰণৰ খবৰ পোহৰলৈ আহিছিল নেকি অপহৰণ এই অপহৰণ কাণ্ডৰ লগত আলফা জড়িত আছিল ইতিমধ্যে অসম আৰক্ষীয়ে ইয়াৰ তথ্য লাভ কৰিছে আৰু সমগ্ৰ ঘটনাৰ লগত জড়িত মুঠ প্ৰায় 20 জন মান লোকক আৰক্ষীক বহুকেইজনক গ্ৰেপ্তাৰো কৰিছে বহুকেইজনক আটকো কৰিছে আৰু সেই তথ্যৰ ভিত্তিতে হয়তো এই কনিষ্টবল কেইজনৰ তথ্য পোহৰলৈ আহিছে আচলতে যিদিনা অপহৰণ কাণ্ডটো হৈছিল সেইদিনা ৰাতি পাঁচজনী অস্ত্ৰধাৰী দল আছিল আৰু সেই পাঁচজনী অস্ত্ৰধাৰী দলটোৰ সৈতে যেতিয়া ONGC তিনি কৰ্মচাৰীক লৈ যোৱা হৈছিল আৰু নাগালেণ্ডৰ অসম নাগালেণ্ড সীমান্তত তেওঁলোক দুজনক নমাই থৈ আৰু বাকি তিনিজন কৰ্মচাৰীক তাত নমাই থৈ তিনিজন লোক উভতি আহিছিল আৰু সেই তিনিজনে হয়তো এই কনিষ্টবল নেকি তেওঁলোকে সন্দেহ প্ৰকাশ কৰিছে আৰু ইতিমধ্যে আৰক্ষীৰ তদন্ত চলি আছে আৰু বিভিন্ন ডিব্ৰুগড় আৰক্ষী আৰু তিনিচুকীয়া আৰক্ষী শিৱসাগৰ আৰক্ষী আৰু ইতিমধ্যে আৰক্ষী উচ্চ পৰ্যায়ৰ বিষয়াসকল আহি শিৱসাগৰত বহাৰ পাতিছে তেওঁলোকে এই সমগ্ৰ অপহৰণ কাণ্ডৰ লগত জড়িতসকলক কৰেক্ট কৰিবলৈ তেওঁলোকে চেষ্টা অব্যাহত ৰাখিছে আমি পৰৱৰ্তী সময়ত নিউজ টিমৰ দৰ্শকসকলক জনাই যাবলৈ সক্ষম হ'ম যে তেওঁলোকে আচলতে কেনেদৰে এই অপহৰণ কাণ্ডটো কৰিছিল কি কাৰণে আলফাক তেওঁলোকে সহায় কৰিবলৈ গৈছিল এই সমগ্ৰ ঘটনা আমি নিউজ টিমৰ দৰ্শকসকলক জনাই যাবলৈ সক্ষম হ'ম নিশ্চয়কৈ নবুল কোঁৱৰে উদ্বেগজনক খবৰ যে অপহৰণ কাণ্ডত এইদৰে অসম আৰক্ষী জড়িত হৈ পৰাটো এক উদ্বেগজনক খবৰ আৰক্ষীৰ লোক জড়িত হৈ পৰা এই যি ঘটনা সংঘটিত হৈছে ইয়াক লৈ নিশ্চয়কৈ সকলোৱে এক ধিক্কাৰ দিব গতিকে পৰৱৰ্তী সময়ত আপোনাৰ পৰা আৰু অধিক তথ্য জানিবলৈ আমি চেষ্টা কৰিম ধন্যবাদ নবুল কোঁৱৰ Tiranoboy Hong Kong Oscar Award Guhona, America, Los Angeles, Oscar Prodan Unstan, Shrestha Sobir Honman, Nomadland Doloi, Shrestha Obinitri Honman, France or Meg Drumman Doloi, Nomadland Sobir Obinitri Meg Drumman, Shrestha Obinitra Honman, Anthony Hopkins Soloi, The Father Namot Obinoy Corisil Anthony, Shrestha Porisal of Chloé Zhao, Obinita Irrfan Khan of Oscar Nusaros Boron, Hollywood Kebakono Sobit Obinoy Corisil Irrfan Khane, Costume Designer Bhanu Athayi Moron, Unusho Biraki Sonot Gandhi. বাবে অস্কাৰ পাইছিল ভানুৱে Tiranoboy সংখ্যক অস্কাৰ এৱাৰ্ড ঘোষণা আমেৰিকাৰ লছ এঞ্জেলছত অস্কাৰ প্ৰদান অনুষ্ঠান শ্ৰেষ্ঠ ছবিৰ সন্মান নবাৰ্টলেণ্ডলৈ শ্ৰেষ্ঠ অভিনেত্ৰীৰ সন্মান ফ্ৰান্সৰ মেক ডৰ্মাণ্ডলৈ Nomadland ছবিৰ অভিনেত্ৰী মেগ ড্ৰমান শ্ৰেষ্ঠ অভিনেতাৰ সন্মান এন্টনী হপকিন্সলৈ দ্য ফাদাৰ নামৰ ছবিখনত অভিনয় কৰিছিল এন্টনীয়ে শ্ৰেষ্ঠ পৰিচালক ক্লাই ঝাও অভিনেতা ইৰফান খানক অস্কাৰ অনুষ্ঠানত স্মৰণ হলিউডৰ কেইবাখনো ছবিত অভিনয় কৰিছিল ইৰফান খানে কস্টিউম ডিজাইনাৰ ভানু আথাইক স্মৰণ 1982 চনত গান্ধী ছবিৰ বাবে অস্কাৰ পাইছিল ভানুৱে পুনৰ বিতৰ্কৰ আৱৰ্তত হুজাই টুলগেট নিখা হুজাই টুলগেটত বিহুৱা দলক মাৰপিটৰ অভিযোগ নগা জামগুৰি মৌ পুহি বিহুৱা দলক আক্ৰমণৰ অভিযোগ বিহুৱতী অংকুৰিমা বৰদলৈ আৰু দলটোৰ কেইবাজনো বিহুৱাক আক্ৰমণৰ অভিযোগ নিখা হুজাই জিলাৰ কাকিত অনুষ্ঠান সামৰি আহিছিল বিহুৱা দলটো টুলগেটক নিৰ্ধাৰিত মূলতকৈ অধিক ধন দাবীৰ অভিযোগ দাবী কৰা অতিৰিক্ত ধন নিদিয়াৰ বাবে টুলগেটৰ কৰ্মচাৰীয়ে মাৰপিট কৰাৰ অভিযোগ পুৰাশক্ত কৰ্মচাৰীয়ে গুৰুলা গুৰুকৈ প্ৰহাৰ কৰাৰ অভিযোগ Sobis Contat de Hot Tinilak Bauno Hazar Noho Ecanobozon Notunko Coronata Cranto. Cromat Udeg Jono Hoporise de Hor Poristiti. De Hot Edinote Dui Hazar at Ho Barozon Coronata Cranto Hom Ritu. De Hot Homproti Sikit Sadin Hoyase at Hislak Tero Hazar Soho at Honozon. Sobis Contat de Hot Tinilak Bauno Hazar Nofa Ecanobozon Notunko Coronata Cranto. ক্রমাত উদ্বেগজনক হৈ পৰিছে দেশৰ পৰিস্থিতি দেশত এদিনতে 2812 জন কৰোনাত আক্ৰান্ত হৈ মৃত্যু দেশত সম্প্ৰতি চিকিৎসাধীন হৈ আছে 28,13,658 জন ডিব্ৰুগড়ত কৰোনাত আক্ৰান্ত হৈ দুজনৰ মৃত্যু ব্ৰহ্মপুত্ৰ নাৰ্ছিং হোমত মৃত্যু মইনুদ্দিন আহমেদ নামৰ লোকজনৰ মৰাণ কুশল নগৰৰ নিবাসী আছিল লোকজন অল ইন্ডিয়া লিমিটেড প্ৰডাকচনৰ বিষয়া আছিল আহমেদ এমচিএইচটো কৰোনাত আক্ৰান্ত হৈ আন এজনৰ মৃত্যু কৰোনাত আক্ৰান্ত হৈ প্ৰফুল্ল শইকীয়া নামৰ লোকজনৰ মৃত্যু মৃত্যুৰ সময়ত লোকজনৰ বয়স আছিল 58 বছৰ প্ৰফুল্ল শইকীয়াৰ ঘৰ এমচিএইচৰ চৌহদতে আছিল কাল কৰোনাই সানি ধৰিছে ৰাজ্য ৰাজ্যত কৰোনাত 24 ঘণ্টাত 14 জন লোকৰ মৃত্যু নতুনকৈ কৰোনাত আক্ৰান্ত 1844 জন লোক প্ৰমাণ ভয়াবহভাৱে বাঢ়িবলৈ ধৰিছে আক্ৰান্তৰ সংখ্যা অসমত কৰোনাত আক্ৰান্তৰ হাৰ 5.48% বৃদ্ধি ইয়াৰে কামৰূপ মহানগৰ জিলাত 791 জন লোক আক্ৰান্ত ডিব্ৰুগড়ত 190 নগাঁৱত 83 কামৰূপত 82 জন আক্ৰান্ত দেওবাৰৰ দিনটোত কামৰূপ মহানগৰত 8 জন আক্ৰান্তৰ মৃত্যু বৰপেটা ডিব্ৰুগড় আৰু কামৰূপত এজনকৈ লোকৰ মৃত্যু বৰ্তমান ৰাজ্যখনত 15470 জন আক্ৰান্ত চিকিৎসাধীন মুঠ 33674 জনৰ কৰা হৈছিল কোভিড পৰীক্ষা ৰাজ্যত প্ৰতি মুহূৰ্ততে বাঢ়িছে কৰোনা আক্ৰান্তৰ সংখ্যা দেওবাৰৰ দিনটোত গোলাঘাট জিলাত আক্ৰান্ত হৈছে 30 জন লোক জিলাখনত 317 জনলৈ বৃদ্ধি পালে কোভিড আক্ৰান্তৰ সংখ্যা শোণিতপুৰত বৃদ্ধি পাইছে কৰোনা আক্ৰান্ত নতুনকৈ 73 গৰাকী লোকৰ দেহত ধৰা পৰিছে কৰোনাৰ অৱস্থিতি শোণিতপুৰ জিলাত 592 গৰাকীলৈ বৃদ্ধি পাইছে আক্ৰান্তৰ সংখ্যা যোৰহাটতো ভয়ানক হাৰত বৃদ্ধি পাইছে কৰোনা আক্ৰান্তৰ সংখ্যা দেওবাৰৰ দিনটোত আক্ৰান্ত হৈছে 44 গৰাকী লোক দ্বিতীয়টো লহৰত যোৰহাটত 404 গৰাকীলৈ বৃদ্ধি পাইছে আক্ৰান্তৰ সংখ্যা গোৱালপাৰাত নতুনকৈ আক্ৰান্ত হৈছে 19 জন লোক দেওবাৰে আক্ৰান্ত হোৱা 19 জনৰ সৈতে গোৱালপাৰাত 190 জনলৈ বৃদ্ধি পালে আক্ৰান্তৰ সংখ্যা দেওবাৰৰ দিনটোত গোৱালপাৰাত সম্পন্ন হৈছে 1034 জন লোকৰ কোভিড পৰীক্ষা আৰু এইদৰে এতিয়া প্ৰত্যেক দিনেই বাঢ়িব ধৰিছে কৰোনা আক্ৰান্তৰ সংখ্যা ৰাজ্যৰ সমান্তৰালকৈ প্ৰত্যেক জিলাই এইদৰে কৰোনা আক্ৰান্তৰ সংখ্যা বাঢ়িবলৈ ধৰিছে ৰাজ্যত প্ৰতি মুহূৰ্ততে বাঢ়িছে কৰোনা আক্ৰান্তৰ সংখ্যা দেওবাৰৰ দিনটোত গোলাঘাট জিলাত আক্ৰান্ত হৈছে 30 জন লোক জিলাখনত 317 জনলৈ বৃদ্ধি পালে কোভিড আক্ৰান্তৰ সংখ্যা শোণিতপুৰত বৃদ্ধি পাইছে কৰোনা আক্ৰান্ত নতুনকৈ 73 গৰাকী লোকৰ দেহত ধৰা পৰিছে কৰোনাৰ অৱস্থিতি শোণিতপুৰ জিলাত 592 গৰাকীলৈ বৃদ্ধি পাইছে আক্ৰান্তৰ সংখ্যা যোৰহাটতো ভয়ানক হাৰত বৃদ্ধি পাইছে কৰোনা আক্ৰান্তৰ সংখ্যা দেওবাৰৰ দিনটোতে আক্ৰান্ত হৈছে 44 গৰাকী লোক দ্বিতীয়টো লহৰৰ জুৰহাটত 404 গৰাকীলৈ বৃদ্ধি পাইছে আক্ৰান্তৰ সংখ্যা গোৱালপাৰাত নতুনকৈ আক্ৰান্ত হৈছে 19 জন লোক দেওবাৰে আক্ৰান্ত হোৱা 19 জনৰ সৈতে গোৱালপাৰাত 190 জনলৈ বৃদ্ধি পালে আক্ৰান্তৰ সংখ্যা দেওবাৰৰ দিনটোত গোৱালপাৰাত সম্পন্ন হৈছে 1034 জন লোকৰ কোভিড পৰীক্ষা এইদৰে এতিয়া ৰাজ্যত বৃদ্ধি পাইছে কৰোনা সংক্ৰমণৰ ঘটনা কৰোনাৰ দ্বিতীয়টো ঢৌৱে ৰাজ্যৰ বিভিন্ন জিলাত এতিয়া প্ৰত্যেক দিনে এইদৰে বাঢ়িছে কৰোনা আক্ৰান্তৰ সংখ্যা প্ৰতি মুহূৰ্ততে বাঢ়িছে কৰোনা আক্ৰান্তৰ সংখ্যা বিশেষকৈ দেওবাৰৰ দিনটোত গোলাঘাট জিলাত আক্ৰান্ত হৈছে 30 জন লোক জিলাখনত বৰ্তমান 317 জনলৈ বৃদ্ধি পালে কোভিড আক্ৰান্তৰ সংখ্যা আৰু এই মুহূৰ্তত আমাৰ সৈতে সংযুক্ত হৈছে নগাঁৱৰ পৰা আমাৰ সাংবাদিক নীলোৎপল বৰা আপোনাৰ কাখলৈ আহিছো নগাঁৱত যেহেতু আপুনি ইতিমধ্যে দেখুৱাইছে যে কোভিড ভ্যাকচিন লবলৈ যথেষ্ট সংখ্যক লোকৰ ভিৰ দেখা গৈছে তাত জিলা প্ৰশাসনৰ কোনো ধৰণৰ নিয়ন্ত্ৰণ নাই গতিকে কি এই মুহূৰ্তত তাত পৰিস্থিতি কেনে নিশ্চয় যেহেতু মই এটা কথা কবলিব যে মৌসুমী আমি দেখুৱাইছো কিছু সময় পূৰ্বে নগাঁৱৰ একদম আমলাপতি নিম্নমধ্যবিত্ত বিদ্যালয় যে কোভিড ভ্যাকসিনেশন কৰা আছে তাত যে দেখিব পাওয়া গৈছিল যে ৰাইজৰ যথেষ্ট ভিৰ দেখিব পাইছে যথেষ্ট হেঁচা ঠাই দেখিব পোৱা গৈছিলে আৰু কেৱল মাত্ৰ সেই ঠাইতে নহয় যিসমূহ ঠাইত দেখিবলৈ পোৱা গৈছে কোভিড ভ্যাকচিন প্ৰদান কৰা হৈছে সেই সকলো ঠাইতে দেখিবলৈ পোৱা গৈছে যথেষ্ট হেঁচা ঠাই দেখিবলৈ পোৱা গৈছে আৰু এটা কথা ক'ব লাগিব যে প্ৰশাসনৰ লোকে নগাঁও জিলা প্ৰশাসনে কোনো ধৰণৰ ব্যৱস্থা নকৰাৰ ফলশ্ৰুতিৰে দেখিবলৈ পোৱা গৈছে যে কোভিড ভ্যাকচিন লোৱাৰ কাৰণে যথেষ্ট খেলি মেলি হৈছে যি কথাই এটা কথা ক'ব লাগিব যে এইসমূহ ঠাইক কিন্তু কৰোণাৰ হটস্পটলৈ পৰিণত কৰিব পৰা আৰু মই মৌসুমী এইখিনি এটা উল্লেখযোগ্য কথা ক'বলৈ বিচাৰিম যে যিটো গুৰুত্বপূৰ্ণ দিশ কেইবাগৰাকীও অভিভাৱকে ইতিমধ্যে ফেচবুকৰ জৰিয়তে জনাইছে নগাঁৱৰ অধিকাংশ ব্যক্তিগত খণ্ডৰ বিদ্যালয়তে দেখিবলৈ পোৱা গৈছে কৰোণাৰ সংক্ৰমণ ঘটিছে কিন্তু তাৰ পিছতো যিহেতু বিদ্যালয়ৰ যিসমূহ পাঠদান চলি আছে এই বিষয়ক লৈ আমি আগতেও আমি উত্থাপন কৰিছোঁ বিশেষকৈ নগাঁৱৰ কেইবাখন আঠশাৰী বিদ্যালয়ত কিন্তু বৰ্তমান কোভিডৰ সংক্ৰমণ ঘটিছে তাৰ পিছতো যিসমূহ শ্ৰেণীকোঠাসমূহ চলি থকাৰ ফলশ্ৰুতিত অভিভাৱকসকল শংকিত হৈ পৰিছে তেওঁলোকে সামাজিক মাধ্যমৰ জৰিয়তে তেওঁলোকে আহ্বান জনাইছে নগাঁও জিলা উপায়ুক্তগৰাকীক যাতে সেইসমূহ বিদ্যালয় বন্ধ কৰি দিয়া হয় কিন্তু তাৰ পিছতো প্ৰশাসনৰ কোনো তৎপৰতা দেখিবলৈ পোৱা যোৱা নাই এক কথাত ক'বলৈ গ'লে নগাঁও জিলা প্ৰশাসনে কিন্তু তৎপৰতা যথেষ্ট কম দেখিবলৈ পোৱা গৈছে যোৱাকালিৰ দিনটোতে নগাঁৱত 78 গৰাকী লোক কৰোণাত আক্ৰান্ত হৈছে 516 গৰাকী বৰ্তমানে কৰোণাত আক্ৰান্ত হৈ চিকিৎসাধীন হৈ আছে তাৰ পিছতো কিয় প্ৰশাসনে বৰ্তমানলৈকে ব্যৱস্থা গ্ৰহণ কৰা নাই বা এইসমূহ দিশ কিয় নিয়ন্ত্ৰণ কৰা নাই সেয়া কিন্তু আটাইতকৈ চিন্তাজনক বিষয় হৈ পৰিছে বিগত 2020 বৰ্ষত দেখিবলৈ পোৱা গৈছিলে নগাঁও সৰ্বাধিক কৰোণা আক্ৰান্ত জিলাৰ ভিতৰত এখন হৈ পৰিছিলে আৰু এইবাৰ দেখিবলৈ পোৱা গৈছে যে নগাঁৱত দ্ৰুতগতিত কৰোণা সংক্ৰমণ হৈছে তাৰপিছত জিলা প্ৰশাসনে কিহৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰা সেয়া কিন্তু প্ৰশ্নৰ বিষয় হৈ পৰিছে মৌচুমী হয় নীলোৎপল গুৰুত্বপূৰ্ণ কথা যে এই ক্ষেত্ৰত দেখা গৈছে যে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে ঘোষণা কৰিছিলে যদিহে বিদ্যালয়সমূহত কৰোণা আক্ৰান্ত বা কোভিড তেনেধৰণৰ চিনাক্ত হয় তেনে বিদ্যালয়সমূহত হয়তো পাঠদান বন্ধ কৰিব লগা হ'ব পাৰে গতিকে স্বাস্থ্য বিভাগে বা প্ৰশাসনেও এই ক্ষেত্ৰত ইতিমধ্যে তেওঁলোকে SOP বা তেওঁলোকে নীতি নিৰ্দেশনা দি থৈছে গতিকে তেনে ক্ষেত্ৰত এই বিদ্যালয়সমূহে কি কাৰণে চৰকাৰৰ এই নীতি নিৰ্দেশনাসমূহ তেওঁলোকে মানি চলা নাই গতিকে এই ক্ষেত্ৰত প্ৰশাসনে এই বস্তুটো কি ধৰণে তেওঁলোকে চাইছে বা কি ধৰণে তেওঁলোকে তেওঁলোকক নিয়ন্ত্ৰণ কৰাৰ চেষ্টা কৰিছে নেকি কিবা নিশ্চয় আমি নগাঁও জিলা উপায়ুক্তগৰাকীৰ সৈতে আমি যোগাযোগ কৰাৰ চেষ্টা কৰিছিলোঁ আমি এতিয়ালৈকে বৰ্তমানলৈকে কৰিব পৰা নাই কিন্তু যিহেতু যিসমূহ বিদ্যালয়ত কৰোণা সংক্ৰমণ সেইসমূহ বিদ্যালয় প্ৰকৃততে কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰিব লাগে নগাঁৱৰ কেইবাখনো আশাৰী বিদ্যালয়ৰ কেইবাগৰাকী শিক্ষক কৰোণাত আক্ৰান্ত হৈছে কেইবাগৰাকী ছাত্ৰ ছাত্ৰী আক্ৰান্ত হৈছে পঞ্চমমান শ্ৰেণীলৈকে যদিও ক্লাছসমূহ বন্ধ আছে শ্ৰেণীসমূহ বন্ধ আছে কিন্তু ষষ্ঠমানৰ পৰা সেইসমূহ শ্ৰেণী চলি আছে আনকি বেলেগ নালাগে নগাঁও মহাবিদ্যালয়ে তেওঁলোকে অট'নমাছ কলেজ হিচাপে স্বীকৃতি পোৱাৰ পিছত প্ৰথমৰ বাবে প্ৰথম ষান্মাসিকৰ পৰীক্ষা যি স্নাতক বৰ্ষৰ তেওঁলোকে অনুষ্ঠিত কৰিছিলে সেই পৰীক্ষাও তেওঁলোকে বাতিল কৰিছে আৰু কলেজৰ পাঠদানসমূহ অনলাইন কৰিছে তাৰপিছত এইসমূহ বিদ্যালয়ৰ যিসকল আগশাৰী বিদ্যালয় আছে তেওঁলোকে কিহৰ বাবে তেওঁলোকে এতিয়াও কলেজ জুনিয়ৰ কলেজ কেইবাখনো আগশাৰী জুনিয়ৰ কলেজ এখন নগাঁৱৰ খ্যাতনামা জুনিয়ৰ কলেজ সেইখন যিখনৰ নাম চৰ্চাত থাকে সেইখন কলেজৰ কেইবাগৰাকী শিক্ষক আক্ৰান্ত হৈছে আনকি 7জনকৈ ছাত্ৰ আক্ৰান্ত হৈছে তাৰপিছতো অধ্যক্ষই বৰ্তমানলৈকে পাঠদান বন্ধ কৰা নাই কোনো ধৰণৰ অনলাইন পাঠদানৰ ব্যৱস্থা কৰা নাই ইয়াৰ উপৰি কিবাখনো আখাই নগৰ এখন আখাই অতি অভিজাত যিসকল অভিভাৱকৰ ছাত্ৰছাত্ৰী পঢ়ে সেইখন বিদ্যালয়ৰ কিবাগৰাকীও ছাত্ৰ আক্ৰান্ত হৈছে তাৰ এগৰাকী অভিভাৱকে আনকি ফেচবুক যোগে আহ্বান জনাইছে যে তেওঁৰ কন্যা কৰোনা আক্ৰান্ত হৈছে গতিকে বিদ্যালয়ৰ পাঠদান বন্ধ কৰিব লাগে তাৰ পিছতে সেইখন বিদ্যালয় কৰ্তৃপক্ষে কোনো ধৰণৰ গুৰুত্ব দিয়া নাই আৰু এইসমূহ বিষয় যদি জিলা প্ৰশাসনে গুৰুত্ব আৰোপ নকৰে তেনেহ'লে নগাঁৱত যে পৰিস্থিতি ভয়াৱহ হ'ব বা নগাঁৱত বহু আক্ৰান্ত হ'ব পাৰে সেয়া কিন্তু নিশ্চিত নিশ্চয় নিশ্চয় নিৰুৎপল এক নিশ্চয়কৈ এক উদ্বেগজনক খবৰ যিহেতু বিদ্যালয়ত কোভিড আক্ৰান্ত থকাৰ পিছতো এনেদৰে বিদ্যালয়সমূহ খুলি ৰখাটো কিমান এক ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি কৰিব পাৰে সেয়া বিদ্যালয় কৰ্তৃপক্ষই নিজে তেওঁলোকে সেয়া চিন্তা কৰিব লাগিব আৰু তেওঁলোকৰ পাঠদান কাৰ্য তেওঁলোকে বন্ধ ৰাখিলে যি সংক্ৰমণৰ সেই সংক্ৰমণৰ ঘটনা ৰোধ কৰিব পাৰিব ধন্যবাদ নিৰুৎপল বৰা Bitali Das or Jesto Bhatrir Okalbiuk. GMC Chot Hek Nisa Tiakore Parag Das, Bitali Das or Mritur Khobor Pai Ohusto Hoisil, Pua Aunt Bozat Mritu Hoise GMC Chot. Tarpisot GMC Chot Hortikora Hoisil Dasok, Bogni Mritur Manohik Babe Bhagi Purisil Teo. Prothome GNRC or Tarpisot GMC Chot Hortikora Hoisil Teo. Their Noshore de Nia Hoise Uttor Guwahati Nija Bahobamonoloi. Corona সংক্ৰমণৰ মাজতে কমলপুৰৰ মনিৰিত অৰ্ধ শতাধিক পুৰুষ মহিলাৰ উত্তাল প্ৰতিবাদ ঐতিহাসিক হিলহাকুৰ তলৰে বৈ যোৱা নজুলি জান ভূ মাফিয়াই দখল কৰাক লৈ প্ৰতিবাদ নজুলি জানৰ লগতে সংৰক্ষিত ভূ ৰিজাৰ্ভ ভূ মাফিয়াই বেদখল কৰাৰ বিষয়ে কমলপুৰ ৰাজহ চক্ৰ বিষয়াক অৱগত কৰিছিল যদিও কোনো সুফল নাপালে অঞ্চলটো ৰাইজে নজুলি জান বন্ধ কৰি দিয়াৰ ফলত অঞ্চলটোৰ 40-50 খন গাঁও বাৰিষা পানীত বুৰ গৈ থাকিব বুলি উল্লেখ কৰে প্ৰতিবাদকাৰীসকলে বাৰিষাৰ সময়ত আমাৰ গোটেই ঘৰ বাড়ি তল যাব যেটো এতিয়া দেখিছে আমাৰ গাঁও আছে 20 ফুট তলত এই হেৰিৰ পৰা যেটো তেওঁলোকে যেটো প্ৰজেক্ট লৈছে যেটো যত মাটি পুতিছে এই জামটোত যত মাটি পুতিছে আমাৰ গাঁৱৰ ৰাস্তা আছে 20 ফুট তলত গতে ইয়াত যদি এইটো বন্ধ কৰি দিয়া তেতিয়া হলে আমাৰ গাঁৱৰ ৰাস্তা ঘৰ বাড়ি সব তাৰ মানে 20 ফুট তলত পৰি যাব যদি প্ৰশাসনে এই বিষয়ত আমি অবগত কৰাইছো আৰু কৰিছো আৰু যদি ইয়াত কোনো প্ৰশাসনে ব্যৱস্থা গ্ৰহণ নকৰে তেতিয়া হলে আমি সমূহ এই অঞ্চলবাসী ৰাইজে অহা কালি পৰহিৰ ভিতৰত ইয়াত জংগী আন্দোলন গ্ৰহণ কৰিম আৰু লগতে আমি ওপৰ যি আমাৰ হেৰি আছে উপায়ুক্ত মহোদয়ৰ ওচৰত আমি গৈ আমি তাত প্ৰতিবাদ সাব্যস্ত কৰিম Bokoliya Ghator Duinong Udalir Bihisto Homaskormi Totha Dharmopran Mohila, Phulmai Borar Mritu Hoy. Bardhakyojonito Karon Mritu Borar, Mritur Somoyot Teor Boyosh Hoisil 82 Bochor. Homaskormi Mohila Gorake Iho Songkharot Tini Putro, Dui Konnyar Logote Buari Nati Natinik Iho Songkharot Eri Thoi Jay. Teor Mritut Homogro Bokoliya Ghatote Hukor Saa Porise. Bokoliya Ghator Duinong Udalir Bihisto Homaskormi Totha Dharmopran Mohila, Phulmai Borar Mritu Hoy, Bardhakyojonito Karonot Mritu Borar, Mritur Somoyot Teor Boyosh Hoisil 82 Bochor. Homaskormi Mohila Gorakie Iho Songkharot Tini Putro, Dui Konnyar Logote Buari, Nati Natini Ei Songkharot Eri Thoi Jay. Teor Mritut Homogro Bokoliya Ghatote Hukor Saa Porise. Prabol Korange Bhangi Surmar Korise Khudro Sah Khetiokor Hopun. Corona Mohamariye Orthonitit Prabhav Peluar Somoyte Otodhik Khorang Aru Pukor Sontrahor Pholot Gobhir Songkotot Khudro Sah Khetiokokol. Lupar Puke Dohise Eti Kolir Butipat. Prokitir Kupodristit Bohagor Botorot Lothonga Hoi Ase Ho Ho Sah Bagisa. Tiokor Ekhon Sah Bagisa Drisyo Dekhwabo Amar Sangbadik Digonto Hazorikai. Mulata Prakitik Zito Kupodisti, Prokriti Kupodisti, and Homantora Habe, Lupar number 80 Asorte Puk, Cape Pukor Podropek into Solom Department Palace, Kudro Saketi of Hokolog. Amizori Koro, the Dirgodin Borokunai, and Dirgodin Borokun of her Polot, Probol Korango her Polot, Eber Pulbor Tulonate, Sabagisa Homat production, Zotesto Com. আৰু সমান্তৰালভাৱে যি কিছু কিছু বাগিচাতে আসলে উৎপাদন হৈছে সেইসমূহ কিন্তু এতিয়া লুপাৰৰ প্ৰকোপত পৰিছে বহু পাত মই যদি আপুনি কাখৰ স্কিনত দেখিছে কেনেকৈ এক ভয়ংকৰ পৰিবেশ দেখিবলৈ পোৱা গৈছে কেনেকৈ ধৰণে এফালৰ পৰা এটিকলি দুটি পাত খাই নিশেষ কৰি দিছে কি দৃশ্যটো দেখিছে মই আছে মোৰ লগত কেৱল খুদ্ৰ সাকিতিয়ক আছে মই প্ৰথমতে আপোনাৰ ওচৰলৈ আহিছো এই যেটো সমস্যা কেনেকুৱা ধৰণে আহিছে বা কেতিয়া পৰা এই সমস্যা ভুগিছে যে পূৰ্বতে আপোনালোকে এই সমস্যাত কেনেকুৱা ধৰণে ভুগিছিলে এই বছৰ বেছি দেখি হয় এই বছৰ নিশ্চয় আমি দেখিব পাইছো অতি বেছিকে মানে সাগছৰ আক্ৰমণ কৰিছে আৰু ইয়াৰ এই লুপাৰ কেটাৰপিলাৰ দা বুৰঞ্জী আছে ই আমাৰ 1890 চনতে আপোনাৰ নগাঁও প্ৰথমতে ইয়াক দেখা গৈছিলে আৰু তেতিয়া হি সাগছৰ আক্ৰমণ কৰা নাছিল সেই সময়ত বিভিন্ন গছগছনি আক্ৰমণ কৰিছিল গছগছনি পাত খাইছিল কিন্তু পৰৱৰ্তী সময়ত যেতিয়া আমি গছগছনি সম্পূৰ্ণ ধ্বংস কৰা হ'ল তেতিয়া কি হ'ল তেওঁলোকে সেই কেটাৰপিলাৰটোৱে আমাৰ সাগছৰ আশ্ৰয় ধৰিলে আৰু সাগছৰ বিশেষকৈ আমি যিবিলাক আমি এই সিৰিজ গছ বা কৰৈ গছ এনেকুৱা জাতীয় কিছুমান গছ লগাও এই তাতে তেওঁলোকে আশ্ৰয় ললে আৰু লাহে লাহে তাৰ পৰা নামি আহি সাগছৰ আক্ৰমণ কৰি ধৰিলে আৰু আন বছৰ তুলনাত এই বছৰ আমাৰ সম্ভৱ অতিবাক খৰাং হোৱাৰ কাৰণে ইয়াৰ আক্ৰমণটো বেছি হোৱা আমি দেখা পাইছো আৰু সমান্তৰালভাৱে যেহেতু এইবাৰ প্ৰডাকশন কেনেকুৱা আপোনালোকৰ পূৰ্বৰ তুলনাত কি যথেষ্ট কম পূৰ্বৰ তুলনাত এইবাৰ যথেষ্ট কম এইবাৰ আমাৰ প্ৰডাকশন এই এপ্ৰিল মাহত আমাৰ নাই বুলিয়ে ক'ব লাগিব যেহেতু গছবিলাক সম্পূৰ্ণৰূপে দুৰ্বল হৈ গৈছে এই প্ৰডাকশন আমি আহিবলৈ হ'লে আৰু এমাহ পিছতে আমি ইয়াৰ আশা কৰিব পাৰোঁ